সহজতে পোৱা মানিমুনি যে ইমান গুণ আছে তাৰ বাবে মই আজি মানিমুনিৰ বৰ বনালোঁ। নমস্কাৰ জনাইছোঁ সকলোকে, মই মীনাক্ষীয়ে মোৰ অন্য এটা ভিডিঅ'লৈ। আজি দুপৰীয়া মই মানিমুনিৰ বৰ বনালোঁ। মানিমুনি যে ইমানেই উপকাৰী গুণ আছে, মই সদায় খাই থকাৰ নিচিনা হয়, যিহেতু খাই আছোঁ সেইকাৰণে আপোনালোকক দেখালোঁ। মানিমুনি তেজ চলাচল কৰাত, টোপনি ভাল হোৱা আৰু ছালৰ যিকোনো সমস্যা, পেটৰ যিকোনো সমস্যাৰ বাবে মানিমুনি বহুগুণে উপকাৰী। আপোনালোকে লাগিলে গুগল চাৰ্চ কৰি ল'ব পাৰে। তাৰ পৰা অলপ উলিয়াই চাফা কৰি ধুই লৈ অলপ সৰু সৰুকৈ কাটি ল'লোঁ আৰু ক'লা মাহ তিওৱা আছিলে তাৰ পৰা ক'লা মাহ কেইটামান ল'লোঁ, জলকীয়া, আদা, নহৰু সকলোখিনি ইয়াতে দিলোঁ। মানে যিহেতু মানিমুনি বতৰ হয়, গতিকে আপোনালোকে পাৰিলে খাব। তাতে নৰসিংহ কেইডালমানো দিলোঁ, দি এতিয়া ধুনীয়াকৈ মই এটা পেষ্ট বনাই ল'ম। এয়া চাওকচোন, পেষ্টটো মোৰ বনোৱা হৈ গ'ল। আৰু মানিমুনি এনেকুৱা উপকাৰী গুণ আছে যিটো খালে নেকি আপোনালোকে নিজে গম পাই যাব, স্কিনৰ লগতে পেটৰ বহু সমস্যা দূৰ কৰে আৰু তেজ চলাচল কৰাত বহুত সহায় কৰে। সেইকাৰণে মই খাই আছোঁ আৰু যেতিয়া গম পালোঁ যে এই মানিমুনিবিধ খালে শৰীৰৰ কাৰণে বহুতেই ভাল, সেইকাৰণে আপোনালোককো দেখালোঁ। আৰু আপোনালোকে পাৰিলে গুগল চাৰ্চ কৰি চাব পাৰে, তাতে সুবিধামতে ক'ব পাৰিব, মই ইমান ভালদৰে ক'ব পৰা নাই। আৰু তাৰ পৰা উলিয়াই লৈ নিমখ দিলোঁ আৰু যিহেতু জলকীয়া দিয়ে থৈছিলোঁ পেষ্টতে, এতিয়া কাটি লোৱা সৰু সৰুকৈ কাটি থৈছিলোঁ পিঁয়াজ আৰু তাতে দি দিলোঁ। দি ভালদৰে এতিয়া মই মিলাই ল'ম। মিলাই লৈ আগৰ যেনেদৰে বৰ বনাইছিলোঁ তেনেকৈয়ে বনাম, যিহেতু মই খাই আছোঁ আৰু সেইকাৰণে আপোনালোককো দেখালোঁ। আৰু এই শাকবিধ মানে সহজতে পাব পাৰি আৰু শৰীৰৰ কাৰণে যে বহুতেই ভাল হয়, সেইকাৰণে মই খাই থাকোঁ। আৰু এতিয়া মই জুইতে বনাইছোঁ কেৰাহী। এই কেৰাহীখন মানে আলু ভাজা আছিলে দেই, কেৰাহীখন লেতেৰা বুলি নাভাবিব, খাদ্যটো মেইন হয়, কেৰাহীখন ইমান ডাঙৰ কথা নহয়। আৰু মই জুইতে বনালোঁ, সেইকাৰণে আপোনালোকক দেখাইছোঁ। আপোনালোকে মানে খাই চাব আৰু কেনেকুৱা পালে সেইটো জনাবলৈ কেতিয়াও নাপাহৰিব। আৰু যদি বনাই খোৱা নাই তেনেহ'লে এদিন বনাই খাই চাব। ফাইনেলি মোৰ এই দুটাকৈ মই মানে বনাইছোঁ আৰু নমাই থৈ দিছোঁ। যিহেতু একেদৰে বনাইছোঁ সেইটো দেখাই নাথাকিলোঁ। আৰু চাওক কিমান ধুনীয়া হৈছে, কালাৰটোতো কালাৰেই আৰু গন্ধটো যে ইমানেই ধুনীয়া হৈ আহিছে। মই খালোঁ আৰু আপোনালোকে বনাই খাব। হৈ গ'ল মোৰ, আৰু এতিয়া এটা লৈ খাইছোঁ। সঁচাকৈ খাবলৈ খুবেই ভাল হ'ল আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে। আৰু যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব আৰু আপোনালোকে বনাই খাই যাব। তেনেহ'লে আজিলৈ বাই বাই।